নমস্কাৰ বৰ্ণাছ কিচেনলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আশা কৰিছোঁ আপোনালোকে মোৰ আগৰ ভিডিঅ'সমূহ চাইছে। আজি মই বনাবলৈ লৈছোঁ কঁঠালৰ এখন তৰকাৰী। আহকচোন ভিডিঅ'টো সম্পূৰ্ণকৈ চাওক মইনো কেনেকৈ বনালোঁ এই তৰকাৰীখন। প্ৰথমতে কঁঠালটো এনেকৈ কাটি লৈছোঁ কটাৰী এখনেৰে আৰু গেছ টেবুলখনৰ ওপৰত এখন পেপাৰ পাৰি লৈছোঁ যাতে কঁঠালৰ আঠাবিলাক টেবুলখনত লাগি নধৰে। কঁঠালৰ আঠাবিলাক যাতে হাতত লাগি নধৰে তাৰ বাবে মই হাতত আৰু কটাৰীখনত অলপ তেল ঘঁহি লৈছোঁ। কঁঠালৰ মাজৰ অংশখিনি পেলাই দিছোঁ। এইখিনি এনেও একো টেষ্ট নাথাকে আৰু সিজিবলৈও সময় লাগে। এনেদৰে সৰু সৰু টুকুৰা কৰি কঁঠালটোৰ মই বাকলিখিনি এৰাই লৈছোঁ। কঁঠালটো কটা হৈ গ'ল। এতিয়া মই এইখিনি ভালদৰে ধুই লৈছোঁ আৰু অলপ সৰু সৰু টুকুৰা কৰি লৈ লৈছোঁ। মই ইয়াতে দুটা আলু কাটি দিছোঁ। যদি আপোনালোকে আলু নেখায় তেনেহ'লে স্কিপো কৰিব পাৰে। এতিয়া মই গোটেইখিনি কঁঠাল আৰু আলু কুকাৰটোত দি দিছোঁ আৰু ৩-৪টামান চিটি মাৰিবৰ কাৰণে দি দিছোঁ। ফ্ৰাই পেন এখন লৈ লৈছোঁ। ইয়াতে অলপ ধনিয়া গুটি, জিৰা, পাঁচফোৰণ আৰু অলপ লং আৰু ইলাইচি দি দিছোঁ। ২-৩ মিনিটমানৰ কাৰণে মছলাখিনি ভাজি লৈছোঁ। ইয়াৰে যেতিয়া এটা ভজা ভজা গোন্ধ আহিব মছলাখিনিৰ তেতিয়াই ফ্লেমটো অফ কৰি দিছোঁ। কুকাৰটোৰ ঢাকোনখন খুলি কঁঠালখিনি সিজিছেনে নাই ভালদৰে এবাৰ চাই লৈছোঁ। ইয়াত কঁঠালখিনি ভালদৰে সিজিছে, লগতে আলুখিনিও সিজি গৈছে। কঁঠালখিনিৰ পৰা পানীখিনি আঁতৰি যাবৰ বাবে মই এনেদৰে চেকনিত অলপ সময়ৰ বাবে ৰাখি। এতিয়া ফ্ৰাই পেনখনত তেল অলপ দি কঁঠালখিনি ৰঙচুৱা হোৱাকৈ অলপ অলপ ভাজি ল'ম। কঁঠালখিনি এবাৰতে ভাজি ল'ব খুজিছোঁ, সেইবাবে যিমান পাৰোঁ সিমান ফ্ৰাই পেনখনত জেগা উলিয়াই উলিয়াই কঁঠালৰ টুকুৰাবোৰ দি দিছোঁ। কঁঠালখিনি অলপ ৰঙচুৱা হোৱাৰ পিছত শিলুটি শিলুটিকৈ কঁঠালখিনি লৰাই দিছোঁ। এনেদৰে ৰঙচুৱা হোৱাৰ পিছত গেছটোৰ ফ্লেম অফ কৰি দিছোঁ আৰু ইয়াতকৈ বেছিকৈ ভাজিব নালাগে। এতিয়া কেৰাহী এখন লৈ লৈছোঁ আৰু ইয়াতে অলপ তেল দি লৈছোঁ। লগতে দিছোঁ তেজপাত দুটা। ইয়াতে মই কাটি থোৱা পিঁয়াজ অলপ দি দিম। এতিয়া পিঁয়াজখিনি অলপ ৰঙচুৱা হোৱাৰ পিছত ইয়াতে মই খুন্দি লোৱা আদা, নহৰু আৰু পিঁয়াজৰ পেষ্ট অলপ দি দিছোঁ। আটাইখিনি ভালদৰে লৰাই অলপ সময় ভাজি ইয়াতে দি দিছোঁ হালধি। এতিয়া এইখিনি লৰাই দিছোঁ
আৰু অলপ সময় ভাজিছোঁ যাতে আদা নহৰুৰ কেঁচা কেঁচা গোন্ধটো নাইকিয়া হৈ যায়। এতিয়া ইয়াতে মই সৰু সৰুকৈ কুটি লোৱা বিলাহী অলপো দি দিছোঁ। আটাইখিনি ভালদৰে লৰাই ইয়াতে মই অকণমান পানী দিছোঁ আৰু সোৱাদ অনুসৰি নিমখো দি দিছোঁ। বিলাহীখিনি যাতে ভালদৰে সিজি গলি যায় তাৰ বাবে অলপ সময়ৰ বাবে ঢাকোনখন মাৰি থৈছোঁ। এতিয়া ঢাকোন খুলি অকণমান এইখিনি লৰাই লৈছোঁ। তাৰপিছত গুড়ি কৰি থোৱা মছলাখিনি দি দিছোঁ। কিছু সময় ভজাৰ পিছত ইয়াতে মই ভাজি থোৱা কঁঠালখিনি দি দিলোঁ। এতিয়া আটাইখিনি ভালদৰে লৰাই লৈ অলপ সময় ভাজিছোঁ। লগতে ইয়াতে সিজাই থোৱা আলুখিনিও এনেকৈ হাতেৰে মোহাৰি ইয়াতে দি দিছোঁ। এইখিনি অলপ সময় ভাজ খাবৰ বাবে মই এনেকৈ ঢাকোনখন মাৰি ৰাখি দিছোঁ। পাঁচ মিনিটমান পিছত ঢাকোনখন খুলি মই ইয়াতে অলপ পানী দি দিছোঁ। পানী দি এইখিনি ভালদৰে লাৰি দিছোঁ আৰু অলপ সময় উতলিবৰ বাবে এনেদৰে ঢাকোন মাৰি ৰাখি থৈ দিছোঁ। এতিয়া ঢাকোনখন খুলি চাইছোঁ আৰু পানীখিনি শুকাই অহাত গেছৰ ফ্লেমটো অফ কৰি দিছোঁ। এতিয়া আমাৰ কঁঠালৰ তৰকাৰী হৈ গ'ল। এতিয়া মই বাতি এটাত এইখিনি উলিয়াই লৈছোঁ। আপোনালোকে মোৰ এই ৰেচিপিটো কেনেকুৱা পালে নিশ্চয় জনাব। যদি আপোনালোকে মোৰ চেনেলটোত আজি প্ৰথম আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, লাইক শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আৰু ৰেচিপিটো কেনেকুৱা পালে নিশ্চয় জনাব বুলি আশা কৰিলোঁ। আজিলৈ ইমানেই।